Good morning. আজি এটা ভিডিও বনাম বুলি ভাবি আছো মই আজি সানডে হয়তো তো মই আজি অলপ তা জাগাত যাম বুলি ভাবিছো মানে চাও কি হয় নহয় যোৱাটো যামেই মানে অলপমান লেটকে যাম বুলি ভাবিছো ওচৰতে হয় বেছি দূৰ নহয় মানে জাগাটো জাস্ট মই উঠিছো এতিয়া ৰাতি হুতে দেৰি হৈ গ'ল বাইকৰো মই চেইন সাফা কৰিব আছে চেইন লিউক কৰিব আছে সেইবোৰ কৰি উঠিহে উলাম মানে আৰু এই বেক সাইডে এইবিলাক চাই শক হ'ব নালাগে কাৰণ মোৰ এনেকুৱা হৈ থাকে আৰু মই এতিয়া সাফা কৰিম সব সো মই ৰেডি হৈ গ'লো এতিয়া কিবা এটা খাই উঠি তাৰ পিছত উলাম চেইন সাফা কৰিলো এটো দেখা পালে আপোনালোকে আধা ঘণ্টা মান ঘৰৰ পৰা উলাম ক'ত যাম কেনেকৈ যাম কোনফালে যাম মই কৈ আছো মটো ব্লগিং সেটআপত হই ভৌ মই এতিয়া যাব ওলালো আৰু এতিয়া বৰ্তমান 12:15 এনেকুৱামান হৈছে তো ফাৰ্ষ্টতে মই তেল ভৰাম তেল ভৰোৱাৰ পিছত মই কণ্টিনিউ কৰিম আৰু ভালকৈ কাৰণ তেল নাই মানে তেলেই লাইট জ্বলি আছে তেল অলপ ভৰাব লাগিব তাৰপিছত ডাইৰেক্ট গৈ থাকিম এতিয়া এইটো ৰাস্তা দি গৈ মই ডাইৰেক্ট হাইৱেত ওলাম হাইৱেত পিছত তাতে পেট্ৰল পাম্প এটা আছে তাত পেট্ৰল ভৰাব লাগিব তাৰপিছত মই যাই থাকিম আৰু মই আজি যাই আছোঁ মই গ্ৰাছলেণ্ডলৈকে কোনোবাই জানে চাগে গ্ৰাছলেণ্ড বুলি জেগা এটা আছে হেৰি চাইডে গ্ৰাছলেণ্ড বুলি জেগা এটা আছে এইটো বগামাটি পিকনিক স্পটৰ কাষত তাতে গৈ আছোঁ মই তো গুৱাহাটী টু নৰ্থ গুৱাহাটী এখন ব্ৰিজ বনি আছে ন বহুত ডাঙৰ এই ব্ৰিজখনৰ কানেক্টিভিটিটো এই ইয়াতে এইটো চাইডে হাইৱেতে লাগিব এইটোৰ কাৰণে এই 6 লেন ৰোড বনাই আছে তাৰ কাৰণে পুৰা চব ঘৰ ভাঙি দিছে কেইদিনমান পিছত এই জেগাটো এইখিনি জেগা আৰু যোনফালে ৰাস্তাটো যাব সেইখিনি আমি চিনি নোপোৱাই হৈ যাম তো মই হাইৱে পাই গ'লোঁ এতিয়া অলপমান আগত পেট্ৰল পাম্প এটা আছে লেফ্ট সাইডে আছে এইটো তাতে পেট্ৰল ভৰাম তাৰপিছত আৰু যাই থাকিম আৰু বেছি দূৰ নহয় ইয়াৰ পৰা গ্ৰাছলেণ্ড পেট্ৰল পাম্প পালোঁ পেট্ৰল ভৰাই লওঁ তাৰপিছত লগ পাই আছোঁ আকৌ তো তেল ভৰোৱা হৈ গ'ল মই অলপমান জল্দিয়ে ওলাব লাগিছিল অলপমান লেট হৈ গ'ল You don't see the things I see. I'll tell you things you won't believe. Above the skies overseas, I hear them all, those places calling me to never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me. So toll gate পাই গলো সাংসাৰী toll gate আমার কারণে টোল ফ্রি বাইকারদের কারণে টোল ফ্রি ভাই অল ওভার ইন্ডিয়া টোল ইজ ফ্রি তো মই এতিয়া নেশনেল হাইৱেৰ পৰা নামি এতিয়া ষ্টেট হাইৱে চাগে এইটো ষ্টেট হাইৱেত সোমালোঁ তো মই আৰু 1-1.5 ঘণ্টাত পাই যাব লাগে যদিহে ৰাস্তাত একো ট্ৰেফিক নাথাকে কাৰণ ভিতৰৰ ৰাস্তা হয় এইকেইটা অলপ ট্ৰেফিক থাকে এইবিলাক ৰাস্তাত ইয়াৰ পৰা চিধা যাব লাগিব মই বাপৰে বাপ এনেকুৱা ট্ৰেফিক অৱশ্যে এইখিনিত অলপ ট্ৰেফিক লাগে এইখিনি অলপ মাৰ্কেট প্লেচ হয় তো অলপ ৰাস্তাটো ঠেক দাদা অলপমান সাইড দিব নেকি হা যাব লাগে দেৰি হৈছে সাইড দিয়ক হা অলপ
কিবাকে ট্ৰেফিকখিনি ক্ৰছ কৰি ওলাই আহিলোঁ আগত ইয়াৰ পৰা ৰাস্তাটো অলপমান বহল In me, live your life, live your dream. Oh, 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 you in run what you believe. তো এতিয়া ক'ৰবাত ৰখিছোঁ মই মাজতে ক'ত ৰখিছোঁ নাজানো জাগাৰ নামো নাজানো এইফালে চবফালে পথাৰ আছে মাজত ৰখিলোঁ এবাৰ গোপ্ৰ ফুটেজকেইটা চেক কৰিলোঁ ভালকৈ চাউণ্ড আহিছে তথাপিও মাইকটো হ'লে বেছি ভালকৈ আহিলে হয় আৰু ঠিক আছে অলপ ফুটেজ ট্ৰান্সফাৰ কৰিব লাগে সেইখিনি কৰি লওঁ তাৰপিছত আকৌ কণ্টিনিউ কৰিম মই সদায় মানে ভাবি থাকোঁ কি মোৰ ইনষ্টিংক্টটো অলপ বেছিয়ে ষ্ট্ৰং সেইটো প্ৰুফ মই পায়ে থাকোঁ কাৰণ কিয় এইমাত্ৰ মই এটা প্ৰুফ পালোঁ মই আজি ঘৰৰ পৰা যেতিয়া আহি আছিলোঁ ৰাস্তাত তেতিয়া মোৰ মনত এনেই এটা কথা আহি আছিল মানে কিবা চান্দা ৰাস্তাত যে গাড়ী ৰখাই চান্দা লয় মানে পইচা লয় তো সেইটো কথা মোৰ এনেই মাথাত আহি আছিল জাষ্ট মই এইমাত্ৰ চান্দা দিলোঁ শিৱ পূজাৰ নামত মানে সেইটো বস্তু মই সদায় প্ৰমাণ পায়ে থাকোঁ মোৰ ইনষ্টিংক্ট মানে বহুত বেছি ষ্ট্ৰং এইখিনি ৰাস্তা বঢ়িয়া হয় এইটো ভিডিঅ'ত ইমান ভালকৈ মটো ব্লগিং নহ'ব তথাপিও চাগে অলপ অলপ শুনা পায় মিডিয়া মোডৰ মাইকটো নইজ কেঞ্চেলেশ্যন আছে তো সেইটো কাৰণে বতাহৰ আৱাজ এইবিলাক বেছি কেটচ নকৰেহি এইখন হৈছে গড়েশ্বৰ টাউন এতিয়া গড়েশ্বৰ টাউন এইখন টাউনেই হয় ইয়াৰ পৰা আৰু চাগে মোৰ মতেদি 20 to 25 এনেকুৱামান থাকিব লাগে 25-30 এনেকুৱা কিলোমিটাৰ আছে চাগে আৰু বাকী কাৰণ গড়েশ্বৰৰ পৰা বেছি দূৰ নহয় আৰু লগৰ ল'ৰাও আছিলে ইয়াতে কিন্তু মই মাতিব পাৰিলোঁ হয় সিহঁতক কিন্তু মোৰ মানে চ'ল' কৰিবই মন আছিলে আজি বহুত দিন হ'ল চ'ল' ক'তো যোৱা নাছিলোঁ মই এটা মাইলষ্ট'ন দেখা পালোঁ বগামাটিলৈকে আৰু 23 নে 22 কিলোমিটাৰ আছে फूर्ती लगी फूर्ती मन में लड्डू फूट रहा है भाई क्या बताए अब क्या ही बताए लड्डू ही लड्डू ही 21 किलोमीटर মই ইয়াতে ৰখিছিলোঁ কিবা ল'লোঁ দোকানৰ পৰা ইয়াৰ পৰা আৰু বেছি দূৰ নাই এয়া লিখা আছে বগামাটি পিকনিক স্পট ৱেলকাম টু বগামাটি পিকনিক স্পট এইখিনি মানে পূৰা অফ ৰোড হয় আগতেও মই যেতিয়া আগৰবাৰ আহিছিলোঁ তেতিয়াও এনেকুৱাই আছিলে ৰাস্তা বহুত ভিতৰৰ জেগাটো ঘপক কৰি মানে ভাল নহয় এইবিলাক বাট ভাল হ'ব এতিয়া ৰাস্তা বনাই আহি আছে মানুহ কেইজন মানে ক'লে আগত দোকান এখনত ৰখোঁতে ৰয়েল এনফিল্ডৰ ক্লাছিক 350 কেইখনত ABS অন অফ কৰিব পৰা বস্তুটো দিব লাগিছিলে ছুইচটো মানে মোডটো অন অফ কৰিব পৰা কাৰণ অফ ৰোডত ABS থাকিলে ন বহুত ৰিস্কি হয় মই এইমাত্ৰ শ্লিপ খাইছিলোঁৱে শ্লিপ মানে ইমান একো জোৰত নহয় কিন্তু আগৰ ব্ৰেক যদি টানো নহয় এই অলপ মানে এনেকুৱা বালি চালি থকা ৰাস্তাত এতিয়া স্কিপ কৰে মানে বাইক আৰু আগৰ চকা যদি স্কিপ কৰে এই মস্ত ওজন বাইকখনত এইটো পৰিবই যোনে নহওক মোৰতো ডুৱেল ABS আগতো ABS পিছতো ABS ইয়াতে যদি মই এতিয়া ABS মাৰিব লাগে মই বৈদ্য পৰা দিম আঁঠু চাঠু যাব মোৰ ৰাস্তাটো ঠিকে আছে বাৰু এনেও মই ভাল পোৱা য'ত মই বাইক চলাই ভাল পাওঁ সেইটো ৰাস্তা মই এতিয়াহে পাইছোঁ অফ ৰোডত চলাই যিটো মজা আছে মাজে মাজে অলপ অফ ৰোড পালে ভাল লাগে মানে হাইৱেত চলাই বা চিধা ৰাস্তাত চলাই ব'ৰ লাগি যায়তো
তো অফ ৰোড পাই গ'লে অলপমান কাট কুট মাৰিব পাৰি, চলাই কিবা এটা মজা লাগে। লাহে লাহে গ'লে ইমান জাৰ্কিং নহয়। ইমান দেৰি চিধা চিধি ৰাস্তাত আহি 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 মোৰ মানে বিষ উঠি গৈছে। ক'ত বিষ উঠিছে এইটো আৰু সেইটো চবেই জানেই, বাইক চলালে ক'ত বিষ উঠে। এতিয়া অলপমান মাছাজ লৈ আছোঁ মই, নেচাৰৰ মাছাজ। মই আগৰবাৰ আহোঁতে মই এইটো ৰাস্তা দি অহা নাই মানে। ইয়াতে গ্ৰাছলেণ্ডলৈকে অহা ৰাস্তাটো মেইন ৰোড এটাই হয়, কিন্তু মেইন ৰোডটোৰ পৰা সোমোৱা ৰাস্তা বহুত কেইটামান আছে। বঢ়িয়া বঢ়িয়া। আহি গ'ল ৱাটাৰ ক্ৰচিং। এতিয়া এইটো পাৰ কৰাহে কথা, ৰখি নাযাবি দেই। মই যেতিয়া ইণ্ডিপেণ্ডেঞ্চ ডেত আহিছিলোঁ পূৰা গাটা হৈ গৈছিলে, বম বম গাটা গাটা হৈ গৈছিলে ৰাস্তা। আজি অলপ সৰু সুৰাকৈ অলপ অফ ৰোডিং টাইপেই হৈ গ'ল আৰু। मैं जाम पानी दी, यस, बिकॉज हमारे पास है रॉयल एनफील्ड, तो हम पानी से जाएंगे। यार पराचोन रास्ता और बेलेग बेलेग हो गल, कोनटो बा जाए इतना मानुह ना काबाक सुधिबर कारण। आगत एडाल बम हेरी आछे, कोनफाले बा गाटा आछे गमेই नापाওঁ। जय बजरंगबली। तो आगते जितिया आहिছিলোঁ तितिया टिकेट सिस्टेम नाছিলে ইয়াতে, এতিয়া टिकेट सिस्टेम কৰি দিলে আৰু অলপ ডেকৰেশ্যনো কৰিছে। এইবিলাক পাথৰবিলাক বগা বগা পাথৰবিলাক নাছিলে তেতিয়া, এতিয়া এইবিলাক দিলে আৰু। এই তাতে টিকেটটো কাটিব লাগে, 50 টকা লয় বাইকৰ কাৰণে, আৰু গাড়ীৰ কাৰণে মোৰ প্ৰবেবলি 100 টকা হ'ব চাগে, নাজানো সেইটো মই আইডিয়া লগাই কৈছোঁ। এয়াই গ্ৰাছলেণ্ড, কিন্তু গ্ৰাছবিলাক নোহোৱা হৈ থাকিলে। আগতে বহুত দীঘল দীঘল আছিলে। কেইটামান নৰ্থ গুৱাহাটীৰে ল'ৰা লগ পাই গ'লোঁ, অলপ কিবা কিবি খোৱা বস্তু ল'লোঁ, অলপমান এনজয় কৰোঁ সিহঁতৰ লগত। আৰু মানুহ আছে, দুখন গাড়ী আছে, বাকী দুখন গাড়ী ক'ৰ নাজানো, মোৰ আগে আগেই সোমাইছে সিহঁতে। আজিৰ ব্লগটো ইমান একো স্পেচিয়েল হেৰি নহয়, মই জাষ্ট ছানডে দিব লাগে কাৰণে মই দিলোঁ আৰু ইয়াৰ পিছত ভাল ভাল ট্ৰিপ আহি আছে যিহেতু, মই ইয়াৰ পিছত এইটো ইয়াৰতে মই যাই আছোঁ ভাল ভাল ট্ৰিপ কেইটামানত, একো দেখাবৰ কাৰণে নাই। তো মটো ব্লগিঙে অলপ দেখালোঁ আৰু সেইকাৰণে চাই দিয়ক। আৰু মই ঘৰলৈ যোৱাৰ টাইমতো মই মটো ব্লগিং কৰি যাম বাৰু। It was not easy from the start. There were days when I fell apart. Just keep following your heart. Keep that hope, 'cause it's hope that dies the last. To never give up, to never back down, I believe it's true. Every day the sun rises again for you. Live your life, live your dream. It's the sun of soul in me, in me. Live your life, live your dream. এতিয়া 6:20 মান হৈছে। মই গ্ৰাছলেণ্ডৰ পৰা ওলোৱা কমচে কম 20-25 মিনিটমান হৈ গ'ল চাগে। আহোঁতে মানে এনেকুৱা এটা ৰাস্তা দি আহিছোঁ, কোনেও চাগে গ্ৰাছলেণ্ডত সেই ৰাস্তাটো দি যোৱা নাই আজিলৈকে। গোপ্ৰ অন কৰিব লাগিছিল মই, এতিয়া মই পস্তাই আছোঁ। বেছি ৰেকৰ্ড নকৰোঁ কাৰণ ৰাতিৰ ফুটেজ যেনেও গোপ্ৰত ইমান ভাল নাহে, তো সেইটো কাৰণে মই তথাপিও ৰাখিম আৰু ফুটেজ অলপ চলপ। জাগাটোৰ নামটো গম পালোঁ আমি ক'ত আছোঁ এতিয়া। এই কিবা নাও কাটা বুলি হেৰি জাগা এটাৰ নাম। এই মাত্ৰ চাইনবোৰ্ড এখন দেখিলোঁ, এইটো বজাৰ হয় এইখন, তাৰে চাগে নাও কাটা বজাৰ চাগে এইখন। গাড়ী ইমানো বেছি নাই, কিন্তু ডাঙৰ ডাঙৰ ডাম্পাৰ চলি আছে, বম বম ডাম্পাৰটো আৰু চবতেই আছে আজিকালি। এইটো চকটো মানুহটো আছেই ভালেখিনি বাৰু, বেছি দেৰি হোৱাও নাই।
মই আৰু GoPro দি শ্বুট নকৰিলোঁ কাৰণ বৰষুণ দি আছিলে অলপ বৰষুণ দি আছে যেতিয়া GoProটো ভৰাই দিয়ে এফালে কেতিয়া ঘপক কৰি দি দিব কোনো ঠিক নাই তো তাৰপিছত ৰখিলে কিন্তু বৰষুণ ৰখাৰ পিছতো মই ৰেকৰ্ড কৰিম বুলি ভাবিছিলোঁ কিন্তু লেট হৈ আছিলে চ' সেইকাৰণে মই গুচি আহিলোঁ আৰু যিহেতু মই অকলে গৈছিলোঁ আৰু এনেও মানে কি ৰাতিৰ GoProৰ ফুটেজ ইমান ভাল নহয় আৰু দেখাবৰ কাৰণে একো নাথাকে ৰাতি আন্ধাৰ হৈ থাকে তো অলপ লৈছিলোঁ আৰু সেইখিনি যিখিনি দেখা পালে চ' ভিডিঅ'টো যদি এইখিনিলৈকে চালে আপোনালোকে যদি চাই ভাল লাগিল লাইক কৰি দিব আৰু এটা ফিডবেক দিব আৰু চাগে মই অলপ ট্ৰাই কৰিছোঁ এইবাৰ ভিডিঅ'টো বেলেগ আগতকৈ অলপ ইম্প্ৰুভ কৰিবৰ কাৰণে চ' যদি কিবা ইম্প্ৰুভ হোৱা যেন পাইছে তেন ফিডবেক এটা দিব আৰু যদি আৰু কিবা ইম্প্ৰুভমেণ্ট লাগে সেইটোৰো এটা ফিডবেক দিব ঠিক আছে তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই বাই There were days when I fell apart. Just keep following